1000 বিঘা প্রায় মাটি, আৰু এইখিনি আগতে জাননী দিছিলে চিভিল এডমিনিষ্ট্ৰেশ্যনৰ পৰা। যিহেতু এই মাটিখিনি বিজিয়াৰ লেণ্ড, গভৰ্ণমেণ্ট লেণ্ড হয়, চৰকাৰী মাটি, তেওঁলোকে উঠি যাব লাগিব। যিহেতু মানুহ ইয়াতে বহি আছিলে আৰু তেওঁলোকক জানো দিয়াৰ মতে বহুত দিন আগৰ পৰা মানুহবোৰ লাহে লাহে উঠি গৈ আছিলে। আমি 13 তাৰিখৰ পৰা আমাৰ ফ'ৰ্চ পাৰ্চনেল, ইয়াত সকলো ফ'ৰ্চ পাৰ্চনেল ইয়াতে কেম্প কৰি আছে, আৰু তেতিয়াৰ পৰাই আমাৰ ইয়াতে ফ্লেগ মাৰ্চ হৈ আছে। ফ্লেগ মাৰ্চৰ সময়ত আমি স্থানীয় লোকসকলৰ লগত কথা পাতিছোঁ, তেওঁলোকক জনাইছোঁ যিহেতু চৰকাৰী মাটি, তেওঁলোকে আল্টিমেটলি উঠি যাবই লাগিব। আৰু তেওঁলোকে সেইখিনি কথা বুজি পাইছে যে তেওঁলোকে ইয়াত থাকিব নোৱাৰে বুলি, আৰু স্বইচ্ছাৰে তেওঁলোকে নিজৰ নিজৰ ঘৰ দোকান যি আছে সেইখিনি যোনটো এনক্ৰোচ এৰিয়াত আছে সেইখিনি তেওঁলোকে খুলি লৈ গৈ আছে। আমাৰ হিচাপমতে টোটেল 302 ষ্ট্ৰাকচাৰ্ছ আছিলে, আজিৰ দিনত 72 ষ্ট্ৰাকচাৰ্ছ আছিলে। আৰু তেওঁ এই যিমানখিনি ঘৰ উঠাই লৈ গৈছে সেইকেইটা তেওঁলোকে নিজেই উঠাই লৈ গৈছে, আমি একো কৰিব লগা হোৱা নাই। আমি ফুল কোঅপাৰেশ্যন পাইছোঁ স্থানীয় লোকসকলৰ পৰা, আমাৰ কোনো অপজিশ্যন হোৱা নাই। চ' এতিয়ালৈকে পিছফুলি চলি আছে, আৰু আমি ভাবোঁ যে এই গোটেই 1000 বিঘা মাটিখিনি আমি পিছফুলি আমি সেইখিনি ফ্ৰী কৰিবলৈ পাৰিম বুলি আমি আশা ৰাখিছোঁ। সেইখিনি আমি